সতী সতী চঞ্চল নহবা সতী সামান্য কথা নাই মোৰ কোনো স্পৃহা বিষয় বাহৰা নাই মোৰ কোনো মান অপমান মিছাতে তুমি নকৰা আক্ষেপ কৈলাসৰ গিৰিমল্লিকাই নালাগে বিচাৰি যাব ৰাজ অট্টালিকা পথৰ ভিক্ষাৰীয়ে দৰিদ্ৰ শংকৰক যিদিনাই তুমি বৰমাল্য কৰিলা প্ৰদান সিদিনাৰে পৰা এই দৰিদ্ৰৰ মহাৰত্ন হৈ জিলিকিছা তুমি শুভ্ৰ শিখৰত যদিহে যোৱা তুমি পিতৃৰ গৃহলৈ বিনা নিমন্ত্ৰণে কোনে বাৰু তোমাক যাচিব সম্ভৱ আৰু জানি বুজি শিৱনিন্দা শুনিবলৈ কৰিছা যদিহে তুমি ইমান হেঁপাহ অৱশ্যে যাব পাৰিবা সতী নাই তাত মোৰ অলপো আপত্তি স্বামী নিন্দা শুনিবৰ হেতু নাযায় এই সতী পিতৃগৃহে হ'ব পাৰে মোৰ পিতা অতিকে দাম্ভিক অতি অত্যাচাৰী তথাপিও এবাৰ চেষ্টা কৰি চাওঁচোন পাৰি নেকি মোৰ পিতাক ঘূৰাই দিব সৎপথলৈ আৰু যদি ব্যৰ্থ হয় তোমাৰ প্ৰচেষ্টা তেতিয়া কি কৰিবা সতী তেতিয়া ধ্বংস হ'ব লাঞ্চে শিৱ নিন্দাকাৰী ধ্বংস হ'ব লাঞ্চে দক্ষ পুলিচৰ যদিহে আৱশ্যক হয় তোমাৰ এই অমলা সতীয়ে নিজে তাত দিব দেহ সতী সেই কথা মই নকৰো পাৰিছো বুজিব সতী আৰু সেইবাবেই তোমাক মই পাৰে কৰিছো নোযোৱা যদি তুমি পিতৃৰ গৃহলৈ শিৱনিন্দা তোমাৰ নপৰে কালত এই দৰিদ্ৰৰ মহাৰত্ন তুমি থাকা তুমি মোৰ বুকুৰ মাজত আৰু মোক একোকে নালাগে সতী তোমাৰ এই কোমল স্পৰ্শত চোৱা সতী অভিনৱ সাজিলো কল্যাণ যদিহে তুমি মোক এৰি গুচি যোৱা চিৰদিনলৈ মাতিম মই সতী বলে নাই সতী তেনেভাৱে তুমি পুনৰ নকৰিবা প্ৰাৰ্থনা ইয়াৰ বাবে যদি মোক কৰে বিস্ময় হাহাকাৰ ব্ৰহ্মা বিষ্ণু হয় যদি প্ৰতিশব্দ মোৰ তাক মই প্ৰতিৰোধ কৰিম নিশ্চয় কমল পাবি
বুকুত ৰাখিম যতনে মই জগত সোমাই সতি ৰাখিম যতনে মই তোমাক জগত সোমাই সামান্য সতিৰ বাবে শিৱৰ শিৱত্ব কিদৰে দিব বিষয়টো দিয়া প্ৰভু মোক অনুমতি অখণ্ড বিধিৰ বিধান নিয়তিয়াই দিছে সংকেত মই যাবই লাগিব প্ৰভু পিতৃৰ গৃহে কান্দিব লাগে কান্দিব লাগিব ফল ফুলে জাতিষ্কাৰ কন্যা শিখৰ মুহূৰ্ততে শ্মশানত হ'ব পৰিণত সেইবাবে সতীবোৰ কল্যাণ শিৱনী এই সকলোবোৰ তুমি কৰা পৰিহাৰ এই শিৱৰ সংসাৰৰ মূৰ্তিময় কৰি পৰিহাৰ সতীকে মই বুকুত সাৱটি সেইবাবে সতীবোৰ কল্যাণ শিৱানী এনেভাৱে নিৰ্ধাৰণ হৈ শিৱৰ সন্মানৰ হেতু নগন্য যজ্ঞ কিবা দৰে তুমি দিবা প্ৰাণ বিসৰ্জন সতী হ'ব পাৰে এই দেহাৰ ৰূপান্তৰ